মিয়াৰ ভোট নালাগে মুখ্যমন্ত্ৰীক। ইলেকশ্যন আহিলে মই অনুৰোধ কৰিম যে ভোট টোত নিদিব। এতিয়া সৰে সৰে মিয়াৰ ভোট বিচাৰি বিজেপি। আজি আমি সবে কব লাগিব যে তেওঁ নালাগে বুলি কলেও আমি সেই ভোট এবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামতেই দিম। দহ বছৰলৈ মিয়াৰ ভোট নিবিচাৰে মুখ্যমন্ত্ৰীয়ে। দহ বছৰ পিছত ভোট বিচাৰিম, এতিয়া নহয়। অথচ এইবাৰেই মিয়াৰ পৰা ভোট বিচাৰিলে বিজেপিয়ে। আমাৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিমান দুখত কবলগীয়া হৈছে যে মোক মিয়া মানুহৰ ভোট নালাগে। দুখত কৈছেনে নাই? আজি আমি সবে কব লাগিব যে তেওঁ নালাগে বুলি কলেও আমি সেই ভোট এবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামতেই দিম। সংবাদ মাধ্যমৰ আগতে সততে মিয়াৰ ভোট নালাগে বুলি দাবী কৰে মুখ্যমন্ত্ৰীয়ে। মিয়াই বিজেপিক ভোট নিদিয়ে বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীজনে। শেহতীয়াকৈ শাক পাচলিৰ দাম বৃদ্ধি সন্দৰ্ভতো মিয়াৰ বিৰুদ্ধে গৰজি উঠিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ মতে গুৱাহাটীত শাক পাচলিৰ দাম বৃদ্ধি কৰিছিল মিয়া ব্যৱসায়ীয়ে। গুৱাহাটীৰ পাচলিৰ বজাৰৰ পৰা উজনিৰ যুৱকৰ জৰিয়তে মিয়া উৎখাতৰ হুংকাৰ দিছিল মুখ্যমন্ত্ৰীয়ে। এবাৰ মুখ্যমন্ত্ৰীৰ দাবী দহ বছৰলৈ মিয়াৰ ভোট নালাগে। তিনিটাকৈ চৰ্ত আৰোপ কৰি মিয়াৰ প্ৰতি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। মোক ভোট দিয়া মানুহে নিজৰ ছোৱালীক স্কুলত পঠাবই লাগিব। মোক ভোট দিয়া মানুহে বাল্য বিবাহ কৰিব নোৱাৰে। এই তিনিটা কণ্ডিশ্যন যেতিয়া পূৰা হৈ যাব, চৰত আপোনালোকৰ লগত ময়ে যাম ভোট বিচাৰি। আৰু এই কামখিনি কৰোঁতে দহ বছৰ লাগিব। দহ বছৰ পিছত ভোট বিচাৰিম, এতিয়া নহয়। মুখ্যমন্ত্ৰীৰ বক্তব্যতে স্পষ্ট যে এতিয়া বিজেপিক ভোট দিয়াৰ বাবে যোগ্য নহয় মিয়া। সেইবাবে আগন্তুক দহ বছৰত যোগ্যতা অৰ্জন নকৰা পৰ্যন্ত মিয়াৰ ভোট নিবিচাৰে মুখ্যমন্ত্ৰীয়ে। কিন্তু শেহতীয়াকৈ সংবাদ মাধ্যমত প্ৰচাৰিত হোৱা এইসমূহ দৃশ্যই মুখ্যমন্ত্ৰীৰ দাবীৰ বিপৰীত ছবিহে উন্মোচিত কৰিছে। সংবাদ মাধ্যমৰ চৰ্চা অনুসৰি মিয়াৰ ভোট বিচাৰি চৰে চৰে ঘূৰিছে বিজেপি। চৰৰ ভিন্ন প্ৰান্তত বিজেপিয়ে অনুষ্ঠিত কৰিছে সংকল্প যাত্ৰা। সামাজিক মাধ্যমত চৰ্চা হোৱা এয়া তেনে এখন সভাৰেই দৃশ্য। এই কথাটো আপোনালোকে বিশ্বাস কৰক আৰু নিজকে অসমীয়া জাতিৰ অংগ হিচাপে প্ৰতিষ্ঠা কৰক যে অসমীয়া আপোনালোকৰ পৰা বাহিৰত নহয়, অসমীয়া মানুহবিলাকো আপোনালোকৰ আপোন আৰু আমিও আপোনালোকক সদায় আপোন বুলিয়েই ভাবি আছোঁ। আজি আমি সবে ক'ব লাগিব যে তেওঁ নালাগে বুলি ক'লেও আমি সেই ভোট এবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামতেই দিম। সংকল্প যাত্ৰাত বিজেপিৰ মিয়াৰ প্ৰতি আবেদন। অত্যন্ত দুখতহে মুখ্যমন্ত্ৰীয়ে মিয়াৰ ভোট নালাগে বুলি কৈছিল। কিন্তু মুখ্যমন্ত্ৰীয়ে ক'লেও মিয়াই বিজেপিক ভোট নিদিয়াকৈ নাথাকিব। এইবাৰ মিয়াই ভোট দিয়ক বিজেপিক। আমাৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিমান দুখত কবলগীয়া হৈছে যে মোক মিয়া মানুহৰ ভোট নালাগে। দুখত কৈছেনে নাই? আজি আমি সবে ক'ব লাগিব যে তেওঁ নালাগে বুলি ক'লেও আমি সেই ভোট এবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামতেই দিম। সিমানেই নহয়, চৰ অঞ্চলৰ সংকল্প যাত্ৰাত মুখ্যমন্ত্ৰীৰ প্ৰতি দেখা গ'ল অকুণ্ঠ সঁহাৰি। চৰ অঞ্চলতে উঠিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধ্বনি। মুখ্যমন্ত্ৰীৰ দাবী মিয়াৰ ভোট নালাগে বিজেপিক। কিন্তু প্ৰশ্ন তাতেই, মিয়াৰ সঁহাৰি আৰু ভোট বিচাৰি চৰ অঞ্চললৈ কিয় গৈছে বিজেপি? News Desk Report, The CrossCurrent.